Hi friends, আজি মই বনাবলৈ লৈছো কেঁচা আমৰ জেলি। আপোনালোকে কেঁচা আমৰ জেলি এনেধৰণে বনাই খাইছেনে জনাবচোন আৰু যদি নাই বনোৱা এবাৰ ৰেচিপিটো ট্ৰাই কৰিব। বহুত টেষ্টি হয়। এতিয়া বলক আমি ৰেচিপিটোৰ বাবে দুটা আম, এবাটি চেনি, অলপমান হালধি, অলপমান চবগুটি গুড়ি, অকণমান ক'লা নিমখ আৰু অলপমান বগা নিমখ লৈছো। এয়া চাওক মই আমখিনি এনেধৰণে চুচি লৈছো। এয়া চাওক মোৰ আমখিনি চুচি হৈ গ'ল। আপোনালোকেও এনেধৰণে আমখিনি চুচি ল'ব। এতিয়া মই আমখিনি ডাঙৰ বাটি এটাত ঢালি দিম আৰু লগতে চেনিখিনি। তাৰপিছত মই ভালদৰে মিক্স কৰি দিম। এনেধৰণে মিক্স কৰি মই 1 ঘণ্টাৰ বাবে ঢাকি দিম। 1 ঘণ্টা ৰখাৰ পিছত এয়া চাওক মোৰ চেনিখিনিৰ সৈতে মিক্স হৈ গ'ল আমখিনি। এয়া চাওক মোৰ কেৰাহীটো গৰম হৈ গ'ল। এতিয়া মই এইখিনি দি দিম। এতিয়া মই ইয়াত হালধিখিনি, নিমখখিনি, ক'লা নিমখখিনি আৰু চবগুটিখিনি দি দিম। হালধিখিনি মই ৰঙৰ বাবে দিছোঁ। আপোনালোকে যদি সেউজীয়া কৰি জামখিনি বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে সেউজীয়া ফুড কালাৰ ইউজ কৰিব পাৰে। এয়া চাওক মোৰ জেলিখিনি ৰেডি হৈ গৈছে। এয়া চাওক মই এইখিনি অলপমান ঠাণ্ডা হ'বলৈ দিম। এইখিনি মই 10-15 মিনিট সময় ভাজিলোঁ। আমৰ জেলিখিনি তৈয়াৰ হৈ গ'ল। এতিয়া মই ৰুটিৰ লগত চাৰ্ভ কৰিছোঁ। এয়া চাওক আপোনালোকেও এনেদৰে আমৰ জেলি বনাই খাইছেনে জনাবচোন। কেঁচা আমৰ জেলিখিনি আপোনালোকে ব্ৰেডৰ লগতো চাৰ্ভ কৰিব পাৰে। ব্ৰেডৰ লগত খাবলৈও কেঁচা আমৰ জেলিখিনি বহুত টেষ্টি হয়। আপোনালোকৰ যদি ৰেচিপিটো চাই ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব।